চমু বাণিজ্যিক বিৰতিৰ পিছত পুনৰ ঘূৰি আহিছোঁ হঠাতৰ মাজলৈ। মই ঋতুস্মিন শৰ্মা। আজি আমাৰ এখন যুদ্ধ চলি আছে, যিখন যুদ্ধ এজন যুৱকক যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিব লাগে, যিজন যুৱকক উদ্ধাৰ কৰাৰ খুব প্ৰয়োজনীয় হৈ পৰিছে, সহায় কৰাটো আপোনাৰ মোৰ দায়িত্ব হৈ পৰিছে, কিয়নো এইজন যুৱক হৈছে আপোনাৰ মোৰ বাবে অনুপ্ৰেৰণাৰ প্ৰতীক। ভৰি নাই, হাত নাই, জিভা লৰচৰ কৰিব নোৱাৰে, তথাপি কি কাম কৰিব নাজানে, ধুনীয়া গান গায়, পঢ়া শুনাটো ভাল, মেট্ৰিকৰ শিক্ষাৰ্থীয়ে পাছ কৰিছে, মোবাইল ফোন ভাল কৰিব জানে, সকলো কাম কৰিব জানে, কি ধুনীয়া গান গায়, অকণমান শুনাই লৈছোঁ। এই যুৱকজনে খুব ধুনীয়া গান গায়, ভালকৈ শিক্ষাৰ্থীৰে মেট্ৰিকত পাছ কৰিছে, তেওঁ পৰীক্ষাত নিজে নিলিখে, তেওঁ কৈ যে আন এজনে লিখি যায়, ভৰি হাত নাই যদিও সকলো কাম কৰিব পাৰে। আৰু এই যুৱকজনক আমাৰ সৈতে পৰিচয় কৰাই দিছিল মনোৰঞ্জন বৰা নামৰ এজন যুৱকে, যিজন মনোৰঞ্জনে আচলতে যোৱা 14 তাৰিখে যুৱকজনক লগ পাইছিল। সেই মনোৰঞ্জন বৰা আমাৰ সৈতে ফোন লাইনৰ সংযোগ স্থাপন হৈছে। মনোৰঞ্জন, আপোনাক স্বাগতম জনাইছোঁ আৰু আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এইজন যুৱকৰ সৈতে আপুনি আমাক পৰিচয় কৰোৱাই দিলে। মনোৰঞ্জন, ধন্যবাদ ঋতুস্মিন ডাঙৰীয়া, আৰু ধন্যবাদ আসাম টকচকসমূহ বিষয়ববীয়াৰ লগতে আমাৰ নতুন মুখ্য সম্পাদক আমাৰ অনুপম দা। 14 তাৰিখে আমি শিশু দিৱস পালন কৰিবলৈ লখিমপুৰ গৈছিলোঁ। আমাৰ নৱৰুণ্ডা ৰাইজিং ৰে অসমৰ বেচৰকাৰী সংস্থা, আমাৰ তাত আমাৰ স্থানীয় যিসকল সহযোগী আছে, দিগন্ত বৰা, উপমুখ্য ৰঞ্জিত বৰা, আমি তাত কাৰিগাঁৱত এটা অনুষ্ঠান কৰিছিলোঁ। অনুষ্ঠানটোত আমি বিভিন্ন প্ৰতিযোগিতা পাতিছিলোঁ। তাত আমাৰ ৰাজ ৰহমানে যি অনুষ্ঠান কৰিছিলে, অনুষ্ঠান কৰোঁতে আমাৰ প্ৰতিগৰাকী সদস্য, প্ৰতিগৰাকী তাত স্থানীয় যুৱক আৰু মানে যিসকল গাঁৱৰ ৰাইজ আছিলে অভিভূত হৈ গৈছিলোঁ। অভিভূত হৈ গৈ সিদিনাখন আমি সময় নাপালোঁ 14 তাৰিখে, কিন্তু 15 তাৰিখে পুনৰ আমি তেওঁলোকৰ বাসগৃহলৈ গ'লোঁ, আমাৰ স্থানীয় যুৱকসকলক লগত লৈ, আৰু তেখেতসকলৰ যিখিনি তেখেতলোকে কৰিলে, তেওঁৰ যিখিনি দৈনন্দিন জীৱনৰ যিখিনি নিজে স্বাৱলম্বী হিচাপে তেখেতে ঘৰৰ ওপৰত নিৰ্ভৰশীল নহয়, তেওঁ যিখিনি কৰিলে আমি অভিভূত হৈ গৈছিলোঁ, চকু পানী পৰিছিলে। আৰু তেতিয়া আমি ঠিক কৰিছিলোঁ নৱৰণ ৰাইজিং প্ৰত্যেকগৰাকী সদস্যই যে আমি একো কৰিব নোৱাৰিলেও অন্তত তেওঁৰ কাৰণে আমি সহায় হাত আগবঢ়াব পাৰিম। আৰু অনুপম দালৈ লগত মই ফোন কৰিছিলোঁ। অনুপম দাক পুনৰবাৰ মই ধন্যবাদ দিছোঁ, তেখেতে যথেষ্ট সঁহাৰি দিলে আৰু এটা খুব ভাল দিনত তেখেতৰ আজি নিউজ টাইম অসমত তেখেতৰ মুখ্য কাৰ্যবাহী সম্পাদক হিচাপে হয়। আপোনালোকে এই যুৱকজনক সহায় কৰিম বুলি কৈছে, কি ধৰণে সহায় কৰিব? হয়, প্ৰথম কথা হ'ল আমি তেখেত যিহেতু তেওঁ অক্ষাত হিচাপে হৈ মানে তেখেতক কোনো চিনি নাপাইছিলে আৰু তেওঁৰ ইমানখিনি প্ৰতিভা থকা স্বত্বেও তেখেতক আমি সহায় মানে ৰাইজৰ তৰফৰ পৰা আমি সহায় এটা অনুদান তেখেতলৈ আগবঢ়াম বুলি ভাবিছোঁ, মানে বিভিন্ন ৰাইজৰ সহযোগত। আৰু লগতে আমি আমাৰ ফালৰ পৰাও চিন্তা চৰ্চা কৰি আছোঁ যে আমি তেওঁক এটা সহায় কৰিবলৈ মানে আৰ্থিক হিচাপে আমি সহায় কৰিবলৈ এটা অনুদান আমি চেষ্টা কৰি আছোঁ। ইতিমধ্যে আমি তেখেতৰ বাসগৃহত গৈ তেখেতৰ মাতৃদেৱীৰ লগত বহুত সময় কথা পাতিলোঁ। কথা পাতি মেলি আমি যে কিবা এটা আমি কৰিম, ইতিমধ্যে আমাৰ যিটো ফেচবুক একাউণ্ট, আমি ফেচবুকত আমি তেওঁ দিয়াৰ লগে লগে বিভিন্নজন পুৰহৃদয় লোকে আমাৰ লগত কণ্টেক্ট কৰিছে। তেখেতসকলে আমাৰ লগত আমাৰ এন জি অ'ৰ হৈ পেলাই তেখেতক আমাৰ এন জি অ'ৰ তৰফৰ পৰা সহায় কৰাৰ কাৰণে তেখেতসকল আগ্ৰহী হৈছে। এইখিনিতে মই যোৰহাটৰ মীৰেণ্ডা বাইদেউৰ কথাও আমি ক'ব লাগিব, পলাশ বৰাৰ কথাও ক'ব লাগিব, জুলমিল ভগৱতীকে আদি কৰি বিভিন্নগৰাকীয়ে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে মোৰ লগত ইনবক্সত কথা পাতিছে, তেখেতসকলে সহায় কৰিব, সুৰঞ্জনা বাইদেউ, অদিতি গোস্বামী, গোটেইসকলে একোজন মানে সহায় কৰিবৰ কাৰণে আগুৱাই আহিছে। হয়, আপোনাক ধন্যবাদ জনাইছোঁ মনোৰঞ্জন বৰা। যিসকল দৰ্শকে অনুষ্ঠানটো এই মুহূৰ্তত আৰম্ভ কৰিছে তেওঁলোকক আমি পুনৰ কৈছোঁ, এজন যুৱকক আমি সহায় কৰোৱা হওক, এখন যুদ্ধ ঘোষণা কৰিছোঁ আৰু আমি 11 বজাৰ পৰা এই অনুষ্ঠানটো পুনৰ সম্প্ৰচাৰ কৰিম।
আজি নিশা 11 বজাৰ পৰা আমি পুনৰ সম্প্ৰচাৰ কৰি আপোনালোকে সম্পূৰ্ণ আগৰ পৰা এই অনুষ্ঠানটো চাব পাৰিব। 11 বজাৰ পৰা আমি পুনৰ হাসিনৰ কাষলৈ গৈছোঁ। হাসিনো ইতিমধ্যে তেওঁৰ বাসগৃহত উপস্থিত আছে। পুনৰ আমাৰ হাসিনো আপোনাৰ কাষলৈ আহিছোঁ। তেওঁ পিতৃ মাতৃৰ সৈতে কাৰোবাৰ সৈতে কথা বতৰা আমি পাতিব পাৰোঁ নেকি, বা আৰু দুটামান যদি গান শুনিব পাৰোঁ হাসিনৰ? নিশ্চয়কৈ ঋতুস্মিন শৰ্মা, আমি ইয়াৰ পূৰ্বে দেখুৱাইছোঁ যিগৰাকী লখিমপুৰৰ পশুমাৰাৰ সমীপৰ ন খাগৰি গাঁৱৰ যিগৰাকী ৰাজ ৰহমান নামৰ যুৱক যিজন ছাত্ৰক দেখুৱালোঁ, যিজন ছাত্ৰ ইতিমধ্যে ডক্টৰ ভূপেন হাজৰিকাৰ এটি গীত, কালজয়ী গীত ইতিমধ্যে অতি সুন্দৰভাৱে আমাৰ দৰ্শকসকলক শুনালে, বিশেষভাৱে সক্ষম সেইগৰাকী যুৱক যিজন ছাত্ৰৰ দুয়োখন হাত বা দুয়োখন ভৰিয়েই নাই, সেইগৰাকী ছাত্ৰই কিন্তু খুব ধুনীয়াকৈ, মই মুহূৰ্তত ছাত্ৰজনৰ পঢ়াৰ টেবুলত উপস্থিত হৈছোঁ আৰু ছাত্ৰজনে খুব ধুনীয়াকৈ লিখিব জানে। মই তুমি যদি অকণমান লিখি দিয়া, লিখি দেখাই দিব পাৰা, চাওক এনেধৰণে দুয়োখন হাত নথকাৰ পিছতো এনেধৰণেই কিন্তু লিখা পঢ়া কৰে আৰু ধুনীয়াকৈ লিখিব জানে, নিজৰ নামটো লিখিছে ইতিমধ্যে, আৰু তেওঁ এনেধৰণে পৰীক্ষাত অৱতীৰ্ণ হয়, তেওঁ পৰীক্ষাত এনেধৰণেই কিন্তু প্ৰথম শ্ৰেণীৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱাৰ পিছত এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম দিব, ফাইনেল হাই উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব এজন ছাত্ৰ। মই তেওঁৰ পৰিয়াল আছে, মাক দেউতাক আছে, তেওঁলোকৰ সৈতেও কথা পাতিবৰ কাৰণে চেষ্টা কৰিম, কিন্তু ইয়াৰ পূৰ্বে দেখুৱাইছোঁ যিজন ছাত্ৰ, সেই ছাত্ৰজনৰ টেবুলত যদি দেখা যায় বিভিন্ন ধৰণৰ কেৱল পাঠ্যপুথিৰ কিতাপেই নহয়, বাহিৰা কিতাপো দেখিবলৈ পোৱা গৈছে, এইসমূহ তেওঁ অধ্যয়ন কৰে আৰু তেওঁ গান সংগীতৰ প্ৰতি বা চিত্ৰৰ প্ৰতি, ছবিৰ প্ৰতি তেওঁৰ যিখিনি প্ৰতিভা আছে, অকল সেইখিনি নহয়, সংগীতৰ প্ৰতি যিখিনি আছে, তাৰ বাহিৰেও তেওঁ বাহিৰা কিতাপ অধ্যয়ন কৰে, সেইসমূহ সজীৱ ভিডিঅ' জাৰ্নেলিষ্ট ইনজামুলে এই মুহূৰ্তত দেখুৱাইছে। আৰু মই তেওঁৰ যিখিনি পৰিয়াল আছে, মাক দেউতাক আছে, মই তেওঁলোকৰ সৈতেও কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আপুনি আছে তেওঁৰ দেউতাক, মই আপোনাৰ ওচৰত আহিছোঁ অকণমান যদি এইফালে আহে। আন 10 ল'ৰাতকৈ আপোনাৰ ল'ৰাটো স্বাভাৱিক নহয়, তেওঁৰ হাত নাই, দুখন ভৰি নাই, তথাপিও ইমান কষ্ট কৰি পঢ়া শুনা কৰিছে বা আন 10 ল'ৰাৰ নিচিনাই নিজকে ৰাখিবৰ কাৰণে চেষ্টা কৰিছে, পিতৃ হিচাপে আপোনাৰ কেনেকুৱা লাগে? হয়, মই অন্য ল'ৰাতকৈ মই তাক মই অলপ বেছি চেষ্টা কৰিছোঁ, কাৰণ কেলৈ হয়তো মই দুনিয়াত কেতিয়াবা নাথাকিব পাৰোঁ, তেতিয়া এই ল'ৰাটো কি কৰি খাব, এনে এটা মনত ভাৱ আহে মানে, সেই ভাৱটো লৈ মই তাৰ কাৰণে মানে মোৰ নিজৰ কাম এৰি হ'লেও তাৰ কাৰণে মই বেছি চেষ্টা কৰোঁ। যিখিনি ঘৰুৱা কাম কাজ ধৰক খোৱা বোৱাৰ পৰা আৰম্ভ কৰি সেইখিনিতো নিজেই কৰিবলগীয়া হয়, নিজে পাৰে ল'ৰাটোৱে? নহয়, ল'ৰাটোৱে নিজে কৰে খোৱা বোৱা, যোগাৰ চোগাৰ অলপ কৰি দিব লাগে, বাকীখিনি নিজে কৰে। ধৰক তেওঁ যিখিনি ৰাপ দেখিলোঁ গানৰ প্ৰতি হওক বা ছবি অঁকাৰ প্ৰতি হওক, সেইখিনি কোনোবাই তেওঁক শিকাইছে নে নিজেই পাৰিছে? নহয়, সৰু অৱস্থাত মানে তেওঁক শিকাইছিলে মোৰ বন্ধুৰ লগৰ ভাইটি এজনে, তেওঁ দুদিনমান শিকাই দিলে, তাৰপৰা তেওঁ নিজৰ এটা ইচ্ছা কৰিব। 2007-08 চনত মই গুৱাহাটী ল'ৰাটো লৈ প্ৰগ্ৰেমো কৰা হৈছিলে, সৰ্বকাত হৈ মানৱ ৰবীনৰ লগত প্ৰগ্ৰেমো গাইছিলে মানে, সেইখিনি কৰিব হয়। মই সময়ত মানে মোৰ যথেষ্ট কষ্ট হয়, মই তাক কেতিয়াবা বুকুচাত নিব লাগে বা কোচত নিব লাগে ইত্যাদি নানা ধৰণৰ কষ্ট মানে সন্মুখীন হয়। আপুনি কি কৰে? মইতো এনেই ৰং পেইণ্টৰ মিস্ত্ৰী কৰোঁ। হাসিনৰ আৰু এজন ফোন লাইনত আমাৰ দৰ্শক সংযুক্ত হৈছে আমাৰ সৈতে, আপুনি ক'ৰ পৰা কৈছে, কোনে কৈছে, আপোনাৰ কথাখিনি ক'ব পাৰিব? মই লখিমপুৰৰ পৰা কৈছোঁ, লখিমপুৰ বগানমাৰাৰ পৰা কৈছোঁ, মুজিবুৰ। হয়, কওকচোন। আপোনালোকৰ আকাণ্টক ধন্যবাদ দিছোঁ যুৱকক দেখুৱাৰ কাৰণে। হয়, তেখেতক মই তাক 1000 টকা মই হয় নিশ্চয় আমি হয় আপোনাক ধন্যবাদ জনাইছোঁ। ইতিমধ্যে আমি একাউণ্ট নাম্বাৰটো আমাৰ টেলিভিশ্যনৰ পৰ্দাত যদি আপোনালোকে দেখিছে, একাউণ্ট নাম্বাৰটো এই যুৱকজনৰ নিজৰ নামত একাউণ্ট নাম্বাৰ আছে, তাৰ ওপৰত আমি একাউণ্ট নাম্বাৰটো দি আছোঁ। আপোনালোকে একাউণ্ট নাম্বাৰটো হয়তো তুলি লওঁতে ভুল হ'ব পাৰে, যদি পাৰে মোবাইলত একোখনকৈ ফটো তুলি ৰাখক, ৰাজ ৰহমান একাউণ্ট নাম্বাৰটো কিছু দীঘলীয়া, গতিকে হঠাৎ তোলোতে ভুল হ'ব পাৰে, আপোনালোকে মোবাইলত ফটো এখন তুলি থ'ব পাৰে বা ভিডিঅ' ৰেকৰ্ড কৰি থ'ব পাৰে মোবাইলত। এপেক্স বেংকৰ লখিমপুৰ শাখাত এটা নিজা একাউণ্ট আছে ৰাজ ৰহমানৰ নামত, RAJ RAHMAN। আৰু এটা ফোন লাইন আছে আমাৰ হাতে। হয়, আৰু এজন লোক আমাৰ সৈতে সংযোগ স্থাপন কৰিছে, আপোনাৰ কথাখিনি আপুনি ক'ব পাৰে। যথেষ্ট ভাল লাগিছে এই অনুষ্ঠান চাই, এনেধৰণৰ অনুষ্ঠান হ'ব লাগে, কাৰণ বিভিন্ন সময়ত দেখা পোৱা গৈছে যে বিভিন্ন
আমাৰ যি অসমৰ প্ৰতিভান শিল্পীক লৈ অনুষ্ঠান কৰা দেখা যায়। আসাম টকছৰ এই প্ৰগ্ৰামটো চাই যথেষ্ট ভাল লাগিছে। আগন্তুক দিনত এনেধৰণৰ প্ৰগ্ৰাম আৰু হ'ব লাগে। এই যিজন ব্যক্তি বৰ্তমান সময়ত বা যিজন ছাত্ৰৰ অনুষ্ঠান বৰ্তমান সময়ত পৰিৱেশন কৰা গৈছে, সেই ছাত্ৰজনৰ যিখিনি প্ৰতিভা, সেইখিনি প্ৰতিভাক আমি আপ্লুত হৈছোঁ। কিন্তু এনেধৰণৰ প্ৰতিভা কিন্তু বহু আৰু লোকৰ আছে, বৰ্তমান সময়লৈকে কিন্তু লুপ্ত অৱস্থাত আছে। সেইখিনিকো উদঙাই তোলাৰ ক্ষেত্ৰত আপোনালোকৰ যি চেষ্টা বা যি আপোনালোকে আজিলৈকে যিখিনি কৰা নাই, সেইখিনি কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আমি অসম আচলতে এনেকুৱা প্ৰতিভাৰ সম্পদ অসংখ্য আছে, ভঁৰাল। আমি যিমান পাৰোঁ তেওঁলোকক বিচাৰি উলিয়াওঁ, কিন্তু আমি যিমান চেষ্টা কৰোঁ তাতকৈ হাজাৰ গুণ বেছি এনে প্ৰতিভা আছে। গতিকে দুই এজন হয়তো থাকি গৈছে, তাৰ বাবে আমি দুখী। কিন্তু আমাৰ এই প্ৰচেষ্টা সদায় চলি আছে, আগতেও চলিছে, আজিও চলিছে আৰু অনাগত দিনতো চলিব। আৰু কোনোবাই যদি এনেকুৱা প্ৰতিভাৰ কথা গম পায় তেন্তে ব্যক্তিগতভাৱেও মোক আপোনালোকে হোৱাটছএপ কৰিব পাৰে। আৰু এজন কলাৰ আছে আমাৰ সৈতে, সংযোগ স্থাপন কৰিছে। আপুনি আপোনাৰ কথাখিনি কওকচোন। তেওঁৰ সৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে। আমি পুনৰবাৰ হাচিনৰ কাষলৈ যাব পাৰোঁ। হাচিনো ইতিমধ্যে তাত আছেই। হাচিনো, আমাৰতো সময়ো খুব বেছি নাই, তথাপি আপোনাৰ কাষলৈ পুনৰবাৰ আহিছোঁ। হাচিনো, আমাৰ ঘৰে তোমাৰ ঘৰে নিদিয়ে আমাৰ মিলন হ'বলে।